গতিকে আমি প্ৰথমতে কি লিখিব লাগিব মাকৰটো লিখিব লাগিব ওপৰত দেউতাকৰটো লিখিব লাগিব তলত কিমান আছে ফ'ৰ অনুপাত ফাইভ দেউতাকৰ বেতন পঞ্চাছ হাজাৰ টকা দেউতাকৰ বেতনটো আমাক দি দিছে দেউতাকৰ বেতন সমান কিমান বুলি দিছে ফিফটি

আমি কিমান পালো ফিফটি টকা হয়নে পঞ্চাছ হাজাৰ টকা দেউতাকে পায় গতিকে মাকৰ মাহিলী বেতন কিমান হ'ব এতে মাকৰ বেতন সমান মাক আছিল চাৰি আমি মই আগৰ দুটা অংকটো তোমালোকক কলো যে আমি এটাক লভ বা হৰক যিটো দি পূৰণ কৰোঁ আনটোকো সেইটো দি পূৰণ কৰিব লাগিব ইয়াত আমি হৰটোক দহ হাজাৰ দি পূৰণ কৰিলো গতিকে আমি লবটো অৰ্থাৎ চাৰিকো আমি কি দি পূৰণ কৰিম দহ হাজাৰ দি পূৰণ কৰিম কিমান পালো চাৰি পূৰণ দহ সমান চল্লিশ হাজাৰ আশা কৰো বুজি পাইছা তাৰপিছত চোৱা সোতৰ নম্বৰ এশ পঞ্চলিশ টকা ওৱান ইচ টু ফ'ৰ অনুপাতত ভাগ কৰিব দিছে যে এশ পঞ্চলিছ টকাক ও ফ'ৰ অনুপাত ভাগ কৰা আমাক কৈছে দেই এতিয়া এশ পঞ্চল্লিছ টকা আমি ভাগ কৰিব লাগিব এভাগ হ'ব এক আন ভাগ হ'ব ফ'ৰ গতিকে মুঠ ভাগ কিমান হ'ব আমি সেইটো চাম মুঠ ভাগ সমান এক যোগ চাৰি সমান কিমান ভাগ পাঁচ ভাগ হয়নে গতিকে মুঠ ভাগ আমাৰ কিমান হ'ল পাঁচ ভাগ এতিয়া আমি এতেকে পাঁচভাগৰ এক পূৰণ এশ পঞ্চল্লিছ কিমান হ'ব চাওঁ পাঁচ দুগুণ দহ পাঁচ ন গুণ পঞ্চল্লিছ সমান ঊনত্ৰিছ পাঁচভাগৰ চাৰি পূৰণ এশ পঞ্চল্লিছ পাঁচ দুশ দহ পাঁচ ন কোন পঞ্চল্লিছ চাৰি পোৰণ ঊনত্ৰিছ সমান এশ ঊল্লিছ গতিকে আমি কিমান ভাগ পালোঁ এটাকৈ এশ পঞ্চল্লিছ টকাৰ এতেকৈ এশ পঞ্চল্লিছ টকাৰ ওৱান এইচ টু ফ'ৰ অনুপাত সমান কিমান হ'ব ঊনত্ৰিছ অনুপাত ওৱান ওৱান ছিক্স এতিয়া তোমালোকৰ অংকটো মিলিছেনে নাই তোমালোকে সন্দেহ যদি থাকে তোমালোকে কি কৰিবা এই ঊনত্ৰিছ আৰু এশ ষোল্লটো যোগ কৰি চাবা এশ পঞ্চল্লিছ হৈছেনে নাই ন ছয় পোন্ধৰ পাঁচ সাতে থাকিল এক চাৰি এশ পঞ্চল্লিছ তাৰমানে তোমালোকৰ অংকটো হৈছে পৰীক্ষাত আহিলে তোমালোকৰটো উত্তৰ মালাবা কিবা নাথাকে তেনেদৰে তোমালোকে নিৰ্দেশ কৰি চাব পৰা যে অংশটো হৈছেনে নাই নিশ্চয় বুজি পাইছা প্ৰশ্নমালাত আছে এশ পঞ্চল্লিশ টকা কোনো অনুপাতত দুভাগ কৰা হল তাৰে এভাগ সাতাইশ টকা সাতাইশ টকাক যদি পূৰ্ব পথ হিচাপে লৈ গঠন কৰা যায় তেতিয়াহলে অনুপাতটো নিৰ্ণয় কৰা গতিকে সাতাইছ অনুপাত মানে পূৰ্বপদ মানে আমাৰ কোনটো হ'ব অনুপাতৰ প্ৰথম এই ধৰা দুটা ইয়াৰে কোনটো পূৰ্ব পদ কোনটো উত্তৰ পদ আছিল প্ৰথমটো আছিলে পূৰ্ব পদ পূৰ্ব মানে প্ৰথম উত্তৰ মানে পিছত এইটো হল উত্তৰ পদ গতিকে এইটো আমাক কি দিছে এশ পঞ্চল্লিছ টকা আমাক দুভাগ কৰিব দিছে হয়নে নহয় গতিকে প্ৰথমতে আমি অনুপাতত দুভাগ কৰোঁ এটা অনুপাত দিছে আমাক সাতাইছ গতিকে এশ পঞ্চল্লিছ সমান সাতাইছটো আকৌ কি পথ পূৰ্ব পথ এইটো পথটো কিমান আমি নাজানো হয়নে নহয় গতিকে সাতাইছ পূৰণ কি হ'ব সাতাইছক কি দি পূৰণ কৰিলে আমি এইটো পাম সেইটো আমি জানিব লাগিব আমি ইয়াতে শৰণ কৰি চাইছো এশ পঞ্চাশ জন past কৰিলে হব নেকি গতিকে গতিকে সাতাইশ পূৰণ হব এইটো হ'ব পূৰ্ব পদ আৰু আমি তলৰটো উলিয়াব লাগিব গতিকে এনেদৰে আমি পূৰ্ব পদ আৰু উত্তৰ পদটো আমি উলিয়াব পাৰো গতিকে এইটো পদটো এতিয়া কেনেকে উলাম এশ পঞ্চল্লিশ দিছে দুভাগ কৰিব আমি তাৰ পৰা দিয়া পদটো আমি বিয়োগ কৰি দিম পোন্ধৰৰ সাত গলে আঠ তিনি দুই গলে এক এক গতিকে আনটো পদ হব সমান ইয়াতে তুমি লিখি দিব পাৰা এইটো আনটো পদ আনটো পদ বুলি দিব পাৰা বা এইটো যদি পূৰ্ব পদ দিয়া পূৰ্ব পদ সমান সাতাইছ এতিয়া উত্তৰ পদ সমান এশ পঞ্চল্লিছ বিয় সাতাইছ সমান এশ ওঠৰ এইটো হ'ল আনচাৰ গতিকে ইতিমধ্যে তোমালোকক কিতাপত যিখিনি প্ৰশ্নমালা দিছিলে অংক সেইখিনি আমি কৰিলো গতিকে এতিয়া বাকী আৰু কেইটামান আমি কৰি দিওঁ অংক যিহেতু সময় আছে এতিয়া তোমালোকে আকৌ এবাৰ অনুপাত আৰু সমানুপাত এইখিনি তোমালোকে ভালকে প্ৰথমৰ পৰা আকৌ এবাৰ কৰি চাবা সমানুপাত কি অনুপাত কি অনুপাত উলিয়াবলৈ কি সদায় একে এটা মানে

কিলোগ্ৰাম আৰু কিলোমিটাৰ সেই দুটা ৰাখিৰ মাজতো আমি অনুপাত উলিয়াব নোৱাৰো অনুপাত উলিয়াব কাৰণে সদায় আমি কি হব লাগিব ৰাখি দুটা একে হব লাগিব এতিয়া কিছুমান ঐকিক নিয়মৰ অংক তোমালোকক কৰিব দিছে এই অনুপাতৰ লগতে আছে তোমালোকে পেজ নাম্বাৰ কিতাপ টু ফ'ৰ ফিফটি ফাইভ পেজত আছে তাতে এক নম্বৰ অংক এটা দিছে কিতাপত যে এখন গণিতৰ দাম পঞ্চল্লিশ টকা এখন এইটো একদম ঐকিক নিয়ম আগতে জানা তোমালোকে তোমালোকক আকৌ মনত কৰিব দিছে যে এখন গণিতৰ দাম কিমান দিছে পঞ্চল্লিশ টকা মই ইয়াৰ আগত দশমী ওলাওতে তোমালোকক এটা কথা কৈছো যেতিয়া আমি বেছি সংখ্য়াত উলিয়াব লাগে ধৰা এটাৰ দাম দিয়া আছে দহটাৰ উলিয়াব লাগে তুমি কি কৰিবা পূৰণ কৰিবা দহটাৰ দাম দিয়া আছে তুমি উলিয়াব লাগে এটাৰ দাম তেতিয়া তুমি ডাঙৰটো কম বেছি দিয়া আছে দহটাৰ তুমি সদায় উলিয়াবা এটা কম উলিয়াবা যেতিয়া আমি কম উলিয়াও আমি কি কৰো হৰণ কৰো বেছি উলিয়াব লাগিলে আমি কি কৰো পূৰণ কৰো এতিয়া ইয়াত এখন গণিতৰ দাম দি দিছে আমাক উলিয়াব দিছে দহখন গণিতৰ দাম তাৰমানে আমি কি উলিয়াব লাগিল বেছি উলিয়াব লাগিল বেছি উলিয়াব লাগিলে আমি কি কৰিম পূৰণ কৰিম পঞ্চল্লিশ পূৰণ দহ তাৰমানে কিমান হব চাৰিশ পঞ্চাশ টকা এই অংকটোক কোৱা হয় ঐকিক নিয়ম বুলি কোৱা হয় ঐকিক নিয়মত পূৰণ আৰু হৰণ খাতে বেছি যেতিয়া আমি উলাও তাক পূৰণ কৰিব লাগে আৰু বেছিৰ পৰা যেতিয়া আমি কম উলিয়াও তেতিয়া আমি কি কৰিব লাগে হৰণ কৰিব লাগে ঐকিক নিয়মটো জানিলে কি হয় বহুত ক্ষেত্ৰত আমি বস্তুৰ মান উলিয়াবৰ কাৰণে সুবিধা হয় ইয়াতেম্বৰ এটা দিছে চাবা বাৰখন উল্টাকে চাবা বাৰখন ষ্টৰিছে বাৰখন কিতাপ কিনি আনিলে বজাৰৰ পৰা বাৰখন সাধু কিতাপৰ দাম একেলগে দোকানীয়ে কিমান ললে তিনিশ টকা ললে এখনৰ কিমান দাম সোধা নাই কিনোতে

গতিকে আমি কি কৰিম একলৈ যাম মই সেইদিনা কৈ দিছিলো আগতো যে কিবা বস্তু উলিয়াবৰ কাৰণে আমি এক উলিয়াব লাগে এক যেতিয়া উলাই লওঁ তেতিয়া আমি বেছি উলিয়াব লাগিলে পূৰণ কৰিব সুবিধা হয় এতিয়া এখন কিতাপৰ সাধু কিতাপৰ দাম আমি উলিয়াই লম বাৰখনক দাম যিহেতু তিনিশ টকা আমি এখনৰ উলিয়াবৰ কাৰণে কি কৰিম বাৰ দি হৰণ কৰিম বাৰ দি তুমি হৰণ কৰিছো আৰু চাইদত ইতিমধ্যে যদি তোমালোকৰ বাৰ নেওটা মুখস্থ হৈছে ভাল কথা যদি হোৱা নাই আকৌ কৰিবলৈ যত্ন কৰিবা বাৰ এগুণ বাৰ বাৰ দুগুণ চৌব্বিশ যাৰ মুখস্থ নাই তোমালোকে দিগদাৰ পাবা গতিকে নেওটা মুখস্থ কৰিবাই তোমালোকে বাৰ দুগুণ চৌবিশ ত্ৰিশৰ পৰা চৌবিশ গলে ছয় শূন্য ষাঠিত বাৰ মুখস্থ থাকিলে বাৰ পাঁচ গুণ ষাঠি গতিকে এখন কিতাপৰ দাম আমি কিমান পালো পঁচিশ টকা এতিয়া এখনৰ দাম যিহেতু পঁচিশ টকা পালো আগৰ অংকটোৰ নিচিনা তিনিখন সাধু কিতাপৰ দাম কিমান হব এখনৰ দাম পঁচিশ টকা তিনিখনৰ দাম পুৰণ তিনি যদি মিহতা মুখস্থ আছে পঁচিশ তিনি গোৰ পটককে ওলাব পাৰিবা পঁচিশ তিনি গুৰ পসত্তৰ টকা এই দশমিকৰ পিছত শূন্য দুটা মই লিখি দিছো সাধাৰণতে কি হয় এই শূন্য দুটা বহুতে নিলিখিলে নিলিখিলেও একো নাই তথাপি আমি যেতিয়া টকা লিখো সাধাৰণতে দশমিক দি আমি শূন্য শূন্যটো লিখিব লাগে লিখিলে ভাল পয়সত্তৰ দশমিক শূন্য শূন্য তাৰমানে পয়সত্তৰ টকা এইটোৰ প্ৰতি আমি ছেভেন্টি ফাইভ টকা এনেকেও লিখিব পাৰো কিন্তু এইটো লিখিলে কাৰেক্ট গতিকে তোমালোকে সদায় টকা পইচা লিখিলে দশমিকৰ পিছত দুটা শূন্য দি জিৰ' জিৰ' দি লিখি থকা গতিকে এইখিনি নিশ্চয় বুজি পালা

গতিকে মই আশা কৰো তোমালোকে বুজি পাইছা এনেকুৱা যদি ঐকিক নিয়মৰ অংশ বিলাক জানা তেতিয়া তোমালোকে কি হব এতিয়া অলপ অলপ ডাঙৰ হৈছে ধৰা মায়ে কেতিয়াবা বজাৰ কৰিব দিলে যে পতককে কণী ছটা লৈ আহা বা আলু আধা কেজি লৈ আহা তুমি বেছি দাঙিব নোৱাৰিবও পাৰা তেতিয়া তুমি যদি এক কেজি আলুৰ দাম জানা আধা কেজি আনিব কলে মায়ে আধা এটা দিব পাৰিবা নহলে তোমাক দোকানীয়ে ঠগাই দিব হয়নে নহয় বা এক কেজি আলু তুমি দাম জানিছা মাৰি দুই কেজি আনিবা তেতিয়া তাৰ তুমি দুগুণ দি পইচাটো দিৱনতো দিছিলে এক দৰ্জন কণীৰ দাম এক দৰ্জন কণীৰ দাম কিমান দিছে ষাঠি টকা এক ডৰ্জন মানে কিমান এতিয়া আমি জানিব লাগিল এক ডৰ্জনত কেইটা থাকে ইয়াতে আমি লিখি দিম যে এক ডৰ্জন সমান কেইটা বাৰু এক ডৰ্জন মানে বাৰটা হয়নে গতিকে এক ডৰ্জন ইয়াতে আমি লিখিম বাৰটা বাৰটা বা এক ডৰ্জন কণীৰ দাম ষাঠি টকা এতেকৈ এটা কণীৰ দাম কিমান হব ষাঠি হৰণ বাৰ এটা কণীৰ দাম কিমান পালো আমি এতিয়া সুধিছে ডেৰ দৰ্জন কণীৰ দাম এতিয়া ডেৰ দৰ্জন মানে কিমান এক ডৰ্জনত যদি বাৰটা আধা দৰ্জনত কিমান হব আধা দৰ্জন সমান ছয়টা গতিকে এক ডৰ্জনত বাৰটা প্লাছ ছয়টা বাৰ প্লাছ ছয় সমান কেইটা হ'ব ডেৰ ডৰ্জন ওঠৰটা সমান ডেৰ ডৰ্জন হয়নে বাৰু গতিকে এটাৰ দাম যদি পাঁচ টকা পালোঁ ইয়াতে ওঠৰটা বা ডেৰ ডৰ্জন এইখিনি লিখি দিবা ওঠৰটা বা ডেৰ ডৰ্জন কণীৰ দাম সমান ঠৰ পুৰণ ওঠৰ পাঁচ গুণ কিমান এনেদৰে আমি ঐকিক নিয়মৰ সহায়ত অতি সোনকালে সহজতে বস্তুৰ দাম দূৰত্ব এইবিলাক উলিয়াব পাৰোঁ ঐকিক নিয়মটো তেনে থাকিলে পটককে আমি কৰাত সুবিধা হয় চাৰি নম্বৰটো দিছে জেল পেনৰ পেকেট এটাত কৈছো যে জেল পেনৰ যে তোমালোকে কিনা জেল পেন বিলাক পেকেটত থাকে কলম থাকে পেকেটত কলম থাকে সমান পাঁচটা হয়নে পেকেটটোৰ খুচুৰা মূল্য ত্ৰিশ টকা গতিকে পেকেটত কলম থাকে পাঁচটা এটা পেকেট যদি কিনিয়ে দিয়ে ত্ৰিছ টকাত লয় খুচুৰাকে দিলে ত্ৰিশ টকা লয় মানে পাঁচটা কলমৰ দাম ত্ৰিশ টকা গতিকে ছয়টা এটা কলমৰ দাম আমি ওলাই ল'ব পাৰিম পেকেটটোত বিক্ৰীৰ দাম পেকেটৰ বিক্ৰীৰ দাম কিমান পঁচিছ টকা অৰ্থাৎ পাঁচটা কলমৰ দাম সমান পঁচিছ টকা হয়নে গতিকে এটা কলমৰ দাম কিমান হ'ব পঁচিশ শৰণ পাঁচ সমানে কলমৰ দাম আমি গম পালো টকা এতিয়া আমাক চৌবিশটা কলমৰ দাম সুধিছে এটাতকে বেছি ওলাব লাগিলে আমি পূৰণ কৰিম গতিকে চৌবিশটা কলমৰ দাম হ'ব পাঁচ এটা কলমৰ দাম পূৰণ চৌবিশ চৌবিশ পাঁচ গুণ কিমান এশ বিশ টকা গতিকে চৌবিশটা কলমৰ দাম হল এশ বিশ টকা এইখিনি বুজি পোৱা বুলি ভাবিলো মই আৰু এটা আছে মই তোমালোকে জানা তথাপি কৰি দিছো ছশ জন মানুহে এটা কাম চল্লিশ দিনত কৰে তেনে চাৰিশ জন মানুহে সেই কামটো কিমান দিনত কৰিব এতিয়া চোৱা যে ছশ জন মানুহে কাম কৰে চল্লিশ দিনত গতিকে ছশজন মানুহে এটা কাম কৰে সম্পূৰ্ণ কৰে কিবা এটা ধৰা কাম কৰি আছে ডাঙৰ এটা বিল্ডিং এটাই বনাই আছে চাদ এখন ভালাই কৰিছে বা কিবা এটা ঘৰ এটাই বনাই আছে ছশ জন মিস্ত্ৰী লাগিছে সেই কামটো কৰিব কাৰণে কিমান দিনত সম্পূৰ্ণ কৰিছে চল্লিশ দিনত এতিয়া যদি এজন মানুহে সেই কামটো কৰে তেতিয়া হলে কি হব মানুহ যদি কমি যায় দিন কি হব বেছি হব ধৰা তোমালোক দুজনে এটা কাম এদিনত কৰা যদি এজনে কৰা কেইদিন লাগিব দুদিন লাগিব গতিকে মানুহ যেতিয়া কমি যাব তেতিয়া দিন বাঢ়ি যাব গতিকে এজন মানুহে সেই কামটো কিমান দিনত কৰিব চল্লিশ পৰণ ছশ ছশ গুণ তাৰ কি লাগিব বেছি লাগিব গতিকে ছয় চাৰি গুণ চৌব্বিশ দুই তিনি ইমান দিন লাগিব এইটো বুজি পাইছা নে চোৱা ছশ জন মানুহে এটা কাম কৰে সমান চল্লিশ দিনত ছয়শ জন মানুহে এজন মানুহ যেতিয়া কাম কৰিব তাৰ দিন কিমান লাগিব বহুত বেছি দিন লাগিব গতিকে কিমান দিন বেছি লাগিব ছশ গুণ বেছি লাগিব চৌবিশ হাজাৰ দিন কাম কৰিব সেই কামটো অকলে যদি এজন মানুহে কৰে এতিয়া আমাক কৈছে যে হঠাতে লেবাৰ কমি গল মানুহ কমি গলি কালি নাযায় মানুহে চল্লিশ দিনত কৰা কামটো চাৰিশ জন মানুহে কেইদিনত কৰিব এজনে কৰি আমি ওলাই ললো যে এজনে কৰিব চৌবিশ হাজাৰ দিনত গতিকে চাৰিশ জন মানুহে সেই কামটো কিমান দিনত কৰিব আমি চাৰিশ দি হৰণ কৰি দিম কিমান দিন লাগিব ষাঠি হলনে গতিকে সেই কামটো কিমান দিনত কৰিব পাৰিব ষাঠি দিনত ইয়াত তোমালোকে মই যিটো সাধাৰণতে কৰিছিলো এতিয়া এক কম উলিয়াব লাগিলে হৰণ বেছি উলিয়াব লাগিলে পুৰণ সেই নিয়মটো কিন্তু ইয়াত খাটা নাই ইয়াত কি হৈছে সেইটোৱেই নিয়ম কিন্তু কি হৈছে চোৱা ইয়াতে সাধাৰণ জ্ঞান হিচাপে চাইছো চোৱা তোমালোক তিনিজন বন্ধু আছিলা তিনিজন বন্ধুৱে মিলি এটা কাম কৰিছা একদিনত শেষ হৈ গলো দুজন নাই একেই কাম এটা পিছদিনা আকৌ কৰিব ক'লে তিনিজন নাহি তোমালোক অকল এজন আহিলা এজনে সেই কামটো কিমান দিন লাগিব তাক তিনিদিন লাগিব যিহেতু তিনটা এদিনত কৰিছা গতিকে এ অকলে কৰিলে সেই কামটো কিমান দিন লাগিব তিনি দিন ইয়াত সেইটো বস্তু হৈছে যে ছশ জন মানুহে এটা কাম কৰিছে চল্লিশ দিনত এজন মানুহে সেই কামটো ছশ গুণ বেছি লাগিব চল্লিশটাৰ পৰা ছশ দিন লাগিব চল্লিশ পূৰাণ ছশ সমান চৌবিশ হাজাৰ দিনত সেই মানুহ কৰিব পাৰিব গতিকে চাৰিশ জন মানুহে এজনে যিমান দিনত কৰিছে চাৰিশ জন মানুহ কৰিলে কি হব দিনটো কমি যাব কামটো বেছি হৈ যাব সোনকালে শেষ কৰিব পাৰিব গতিকে হৰণ কৰোতে চাৰিশ জন চাৰিশ জন মানুহে চল্লি ষাঠি দিনত সম্পূৰ্ণ কৰিব পাৰিব গতিকে এইখিনি ঐক্ষিক নিয়মৰ অংশখিনিও আছিল ইয়াতে মই অলপ কৈ দিলো গতিকে আৰু এটা ধৰা ইয়াতে সৰু এটা কিছুমান তোমালোকক কটককে সুধিলে যে ছয়টা কলৰ দাম আঠচল্লিছ টকা এনে এটা দিছে চোৱা ছয়টা কলৰ দাম আঠচল্লিছ টকা তোমাক বজাৰলৈ পঠাইছিলে কল আৰু নাচপতি আনিবা আৰু দিছে আঠটা নাচপতিৰ দাম ফিফটি ছিক্স টকা

এটাকে এটা কলৰ দাম সোমালে মই যেতিয়া কৈছো যে অনুপাত উলিয়াব কাৰণে আমি কি হব লাগিব একেই একক গতিকে ছয়টা আছে ইয়াতে আঠটা আছে সংখ্যা আমি কি কৰিম এটা এক এটা সংখ্যালৈ লৈ যাম যে এটা কলৰ দাম কিমান আঠচল্লিশ শৰণ ছয় সমান কিমান পালো আঠ টকা তেতিয়াহে আমি দুইটাৰ মাজত অনুপাতটো উলিয়াব পাৰিম আনহাতে আঠটা নাচপতিৰ দাম আঠটা নাচপতিৰ দাম ফিফটি চিক্স হয়নে গতিকে এটা নাচপতিৰ দাম সমান এইট আঠ সাত গুণ ছাপন্ন সমান কিমান টকা সাত টকা এতিয়া চোৱা আমি যদি এনেই চালো হয় আমি যদি অকল মুখটো চালো হয় যে নকলৰ দাম আঠচল্লিশ টকা

অনুপাত ও মই ইয়াত তোমালোকক এইটো কৰি দিয়াৰ কাৰণ হ'ল অনুপাতৰ সোমাই আছে যেতিয়া অনুপাত উল্লেখ দুটা বস্তুৰ মাজত অনুপাত যে আমাক কল আৰু নাচপতিৰ দামৰ অনুপাতত উলিয়াব কাৰণে আমি সদায় সংখ্যাটো আমি একেই কৰি লব লাগিব এটাৰ মাজত আমি তুলনা কৰিম কিমানটা কিনিছো সেইটো কথা নহয় যে এটা বস্তুৰ দাম কিমান আমি সেইটো উলিয়াই লব লাগিব তেতিয়াহে আমি তাহাঁতৰ মাজত অনুপাত উলিয়াব পাৰিম অনুপাত ওলাই গম পালো এইখিনিতে তোমালোকৰ কিতাপৰ যিটো অনুপাত আৰু সমানুপাতৰ অংক আছে ৰেচিঅ' এণ্ড প্ৰপৰচন অধ্যায়টো এইটো ইয়াতে চেচ হ'ল গতিকে মই আশা কৰো যে তোমালোকে এইখিনি বুজি পাইছা মই নেক্সট ক্লাছত আকৌ তোমালোকক অনুপাত আৰু সমানুপাতৰ প্ৰথমৰ পৰা শেষলৈ যিমানখিনি সিজালো আকৌ এবাৰ চামাৰি কৰি ৰিপিট কৰি অহা শুকুৰবাৰে পুনৰ এটা ক্লাছ লৈ এইখিনি তোমালোকক মই ভালকে আকৌ এবাৰ প্ৰথমৰ পৰা শেষলৈ বুজাই দিম গতিকে আজি ইয়াতে থলো ধন্যবাদ কি কৰিছে কিছুমান জিলাৰ নাম দিছে আৰু তাত সেই জিলা অনুসৰি সেই পাঁচখন জিলাৰ সাক্ষৰতাৰ হাৰটো কিমান হয় ইয়াতে দিয়া আছে এতিয়া ইয়াতে চোৱা কামৰূপ মেট্ৰপলিটিয়ান কামৰূপ মেট্ৰপলিটিয়ানত সাক্ষৰত হয়নে ঠিক একেণ্ট এতিয়া এই যে তথ্য খিনি কামৰূপত সাক্ষৰতাৰ হাৰ কিমান কাছাৰত কিমান নলবাৰীত কিমান এইখিনি যে মই যে এই তথ্য খিনি স্ক্ৰীণত দেখিছা এইটো কি কৰিছে এইটো মই লিখিত আকাৰত লৈখিক আকাৰ এটাত মই ইয়াতে নোট কৰি থোৱা হৈছে লৈকিক আকাৰত যে কত কিমান সাক্ষৰতাৰ হাৰ হয় সেই একেখিনি তথ্য ইয়াতে যেনেকে লিখি আছে লিখি থোৱা আছে সেই একেখিনি তথ্য মই কি কৰিব পাৰো সেই একেখিনি তথ্য মই গ্ৰাফত মেপৰ সহায়ত বা আমি এইখিনি তথ্য আমি লৈকিক আকাৰৰ পৰা দণ্ড আকাৰটো প্ৰকাশ কৰিব পাৰো কেনেকে পাৰো কৈ আছো চোৱা ইয়াতে দুটা পিক তোমালোকে ছবি দেখিবলৈ পাইছা এটা গ্ৰাফ কিছুমান দেখিবলৈ পাইছা হয়নে আৰু এখনত কি হৈছে এখন তালিকাৰ নিচিনা চ এইখন কি হৈছে এইখন তালিকা আকাৰত প্ৰকাশ কৰি আমাৰ সাক্ষৰতাৰ হাৰবোৰ দেখুওৱা হৈছে আৰু ইয়াতে কি কৰিছে গ্ৰাফত দেখুওৱা হৈছে সাক্ষৰতাৰ হাৰবোৰ এতিয়া আকাৰ পাইছো একেধৰণে অসমত পুৰুষ আৰু মহিলাৰ সংস্থাপনৰ অনুপাত দিছে অসমত কিমান পুৰুষ সংস্থাপন কৰে আৰু কিমান মহিলা সংস্থাপন আছে চ কিমানে সংস্থাপন কৰে সেইটোৰ ওপৰত যেতিয়া দিছে চোৱা পুৰুষৰ শতাংশটো নীলা অংশ সুচাইছে ঠিক একে ধৰণে দুটা অংশ দেখিছা চাৰ্কেলটোত বৃত্তটোত যিটো নীলা অংশ সেই নীলা অংশটোৱে বুজাইছে পুৰুষৰ সংস্থাপনৰ সংস্থাপনৰ অনুপাত ঠিকেই কৈছে মহিলাৰ এইটো কিমান পাৰ্চেণ্ট দিছে যে অসমৰ ৰাজ্যত পুৰুষৰ সংস্থাপনৰ অনুপাত কিমান হৈছে আৰু মহিলাৰ অনুপাত হৈছে টুৱেণ্টি এইট পইণ্ট ছিক্স পাৰ্চেণ্ট যত আমি জানো যে অসম ৰাজ্যত সৰ্বমুহ কিমান কৰ্মী আছে কিমান আছে ইয়াতে ইমানখিনি সংখ্যক আমাৰ অসমৰ ৰাজ্যত সৰ্বমুঠ কৰ্মী আছে ওৱান ওৱান নাইন ছিক্স নাইন ছিক্স নাইন জিৰ' তাৰে পুৰুষৰ হৈছেভেন ওৱান পইণ্ট ফ'ৰ পাৰ্চেণ্ট ঠিক মহিলাৰ হৈছে টুৱেণ্টি এইট পইণ্ট ছিক্স পাৰ্চেণ্ট

নহয় ইয়াতে কি হৈছে ইয়াতে কিছুমান ৰাজ্য দেখুওৱা হৈছে দেখিছানে গোটেইবোৰ ৰাজ্য দেখুওৱা হৈছে আৰু এই ৰাজ্যবোৰত কি হৈছে বিজেপি কংগ্ৰেছ আৰু বাকীবোৰৰ দ্বাৰা অধীনস্থ ৰাজ্যসমূহ ইয়াতে দেখুওৱা হৈছে এই ইয়াতে তোমালোকে চোৱা বিজেপিয়ে কি ৰং সূচাইছে কমলা ৰংটো সুচাইছে কংগ্ৰেছে কি সূচাইছে সেউজীয়া ৰংটো ঠিক একেধৰণে বাকীবোৰে কোনটো ৰং সুচাইছে ইয়াতে ৰংবোৰ দিয়া আছে ত আমি ৰংটো দেখিলে গম পাম যে এইখন ৰাজ্যত কি হৈছে অধীনস্থ কাৰ অধীনস্থ চলি আছে আমি গম পাই যাম কংগ্ৰেছ বা বিজেপি বা এ আই ডি এফ বা বেলেগ যি আছে অকে চি ইয়াতে কি কৰিম ইয়াতে আমিও চিত্ৰখন দেখিয়ে গম পাই যাম ঠিক একে ধৰণে অসমত অধিক জনবসতিপূৰ্ণ জিলাসমূহ যত বেছি সংখ্যক মানুহ আছে চ নগাও জিলাত বেছি সংখ্যক মানুহ আছে তাৰপিছত ধুবুৰী দিছে শোণিতপুৰ দিছে কাছাৰ দিছে সেইখিনিয়ে আকৌ কি কৰিছে চোৱা সেই একেখিনি তথ্যকে ইয়াতে কি কৰিছে গ্ৰাফত সহায়ত দেখুৱাইছো নগাঁৱত কিমান আছে জনবসতি নগাঁও কিমান ধুবুৰীৰ কিমান শোণিতপুৰৰ কিমান কাছাৰৰ কিমান বৰপেটাৰ কিমান ইয়াতে দিয়া হৈছে ঠিক একেই ধৰণে ভাৰতত ধান উদ্ভাৱনী ৰাজ্যবোৰ দিয়া হৈছে ধান কত কত খেতি কৰা হয় ইয়াতে কত কত ধান খেতি কৰা হয় ইয়াতে দেখুওৱা হৈছে পশ্চিম বংগত কৰা হয় ঝাৰখণ্ডত কৰা হয় উত্তৰ প্ৰদেশত কৰা হয় এনেকুৱা ধৰণৰ আমাৰ গোটেইকেইখন ৰাজ্য দিয়া আছে এই যে এইটো একজাম্পল লিখিছিলো যে সাক্ষৰত হাৰ ইয়াতে এইখন এখন লিখিছে এইখনত কি কৰিছে তালিকা তথ্যসমূহ এখন তালিকাৰ সহায়ত আমি লিখি থৈছো যে কামৰূপ মেট্ৰপলিটিয়নত সাক্ষৰত হাৰ হৈছে এইটি নাইন পাৰ্চেণ্ট যোৰহাটত সাক্ষৰতাৰ হাৰ হৈছে এইটি টু পাৰ্চেণ্ট ঠিক একে ধৰণে নলবাৰীত হৈছেভেণ্টি নাইন পাৰ্চেণ্ট তাৰে চাইডতে আকৌ আমি কি কৰিছো এখন গ্ৰাফৰ সহায়ত এই যে গ্ৰাফৰ প্ৰকাশ কৰিলো লৈ এইটো হৈছে তালিকা আকাৰ লেফ্ট চাইডৰটো হৈছে তালিকা আকাৰ আৰু ৰাইট চাইডৰটো হৈছে লৈক্ষিক আকাৰ গতিকে কি বুজি পালা যে আমি বুজি পালো যে তথ্য কিছুমান আমি তালিকা আকাৰতো প্ৰকাশ কৰিব পাৰো লৈিক আকাৰ প্ৰকাশ কৰিব পাৰো অকে ইয়াতে দিছে যে নিৰ্দিষ্ট উদ্দেশ্যৰে সাংখিক অথবা আন যিকোনো ৰূপত সংগ্ৰহ কৰা এই সংগঠন বা সংখ্যাবোৰকে তথ্য বুলি কোৱা হয় সংগ্ৰহ কৰিছে মেট্ৰপলিটিয়ানত কিমান হৈছে সাক্ষৰতাৰ হাৰ নলবাৰীত কিমান হৈছে এই তথ্যবোৰ সংগ্ৰহ কৰিছে গোটেই জিলা ভিত্তিক সাক্ষৰতা তোমাৰ হাৰবোৰ যে এই তথ্যসমূহ যে সংগ্ৰহ কৰিছে ইয়াকে কি বুলি কয় এই সংগ্ৰহ কৰা সংখ্যাবোৰকে কি বুলি কোৱা হয় তথ্য বুলি কোৱা হয়

সেই কাৰ্যসূচী কিছুমান ব্যৱহাৰ হয় সেইটো দেখুৱাবলৈ তোমালোকে কাৰ্যকলাপ বাইদেউজনীয়ে কি কৈছে যে সুপ্ৰভাত ছাত্ৰ ছাত্ৰীসকল মৰ্ণিং বাইদেউজনী ক্লাছলৈ আহিছে আৰু কৈছে সুপ্ৰভাত ছাত্ৰ ছাত্ৰীসকল কি কৈছে যে ছাত্ৰ ছাত্ৰীসকল অহা মাহত আমাৰ বিদ্যালয়ত গুণোৎসৱ গুণোৎসৱটো তোমালোকৰ চবৰে স্কুলত হৈছে হয়নে নহয় চ' গুণোৎসৱত কেনেকুৱা লাগে তোমালোকৰ খেল খেলতো বহুত হয় তেতিয়া কম্পিটিশ্যন প্ৰতিযোগিতা সমূহ হয় বিভিন্ন ধৰণৰ খেলৰ প্ৰতিযোগিতা বহুত কিবা কিবি প্ৰতিযোগিতা হয় হয় নে নহয় অংকনৰ প্ৰতিযোগিতা গানৰ প্ৰতিযোগিতা চ বাইদেউগৰাকীয়ে কৈছে যে ছাত্ৰ ছাত্ৰীসকল অহা মাহত আমাৰ বিদ্যালয়ত ধৰি লোৱা যে অহা মাহত নহব পাৰে সিহঁতৰ বিদ্যালয়ত গুণোৎসৱ হব আৰু গুণোৎসৱত কি হৈছে কিছুমান ছাত্ৰ ছাত্ৰীৰ কিছুমান প্ৰতিযোগিতা হব সেই প্ৰতিযোগত ভাগ লব তেতিয়া বাইদেউ গৰাকীয়ে এজনী ছাত্ৰীক কৈছে যে নেহা যিসকল ছাত্ৰ ছাত্ৰীয়ে প্ৰতিযোগিতাত ভাগ লব সেইসকলৰ নাম লোৱা যিবিলাকে প্ৰতিযোগিতাত ভাগ লব সেই সকলৰ নামবোৰ কি কৰিছে নেহাক লিখিব কৈছে মানে নোট কৰিব দিছে নেহাই কি কৰিছে নাম অনুসৰি কোনে কি প্ৰতিযোগিতাত ভাগ লব সেই গোটেইখিনি নোট কৰি ললে অকে গোটেইখিনি তথ্য খিনি তাই ৰাখি থলে চিদিনাখন যেতিয়া বাইদেউ গৰাকীয়ে তাইক কলে তাই কাম খিনি কৰিলে ধুনীয়াকে নেক্সট দিনাখন কি হৈছে আকৌ আহিছে স্কুললৈ বাইদেউ গৰাকীয়ে সুধিছে যে তোমাক যে কালি মই দিছিলো যে তথ্য খিনি সংগ্ৰহ কৰিবলৈ তুমি কৰিলা নে নাই যেতিয়া নেহাই কৈছে বাইদেউ গৰাকীয়ে কৈছে যে যিখিনি সংগ্ৰহ কৰিছা খিনিৰ পৰা যিমানখিনি ভাগ লব সেই তথ্য খিনিৰ পৰা গানৰ প্ৰতিযোগিতাত কিমান জনে ভাগ লব চোৱাচোন তেনেকে সুধিলে মানে চ' নেহাই কি কৰিলে তাৰ তথ্য খিনি চালে তাৰ তথ্য খিনিতো তেওঁ লিখিয়ে থৈছে কোনে কি প্ৰতিযোগিতাৰ আৰম্ভ কব ৰ নম্বৰটো অনুসৰি কাৰ্যসমূহ লিখি থৈছে চ' লিখি থৈ পিনে তাই দেখিলে যে গানৰ প্ৰতিযোগিতাত অকল এজনে নহয় ভালে কেইজনে কি কৰিব অংশগ্ৰহণ কৰিব অকে চ ইয়াতে গোটেইবোৰ চাই দেখিলে যে চাৰি পাঁচজনমান ওলাইছে যোনে গানৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব কিন্তু ইয়াতে চোৱা গানৰ প্ৰতিযোগিতাত কেইজনে অংশগ্ৰহণ কৰিব আমাৰ তথ্য খিনি কি হৈছে বিচাৰিবলৈ সময় লাগিছে হয় নে নহয় কেইজনে গানৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব এতিয়াও যদি মই কওঁ যে নৃত্য প্ৰতিযোগিতাত কেইজনে অংশগ্ৰহণ কৰিব আমি মই বিচাৰিব লাগিব কোনটো কোনটো ৰোল নাম্বাৰ নৃত্য প্ৰতিযোগিতাত

কিন্তু এনেকুৱা ধৰণৰ যেতিয়া তথ্যবোৰ থাকে এই তথ্যবোৰক কোৱা হয় অবিষ্ট তথ্য বুলি অকে কিন্তু এইখিনি তথ্য কি কৰিব পাৰো ধুনীয়াকে সজাই লব পাৰো আমি যাতে পটককে কব পাৰো যে আকস্মিক বোধকেইটাত কিমানে ভাগ লব আহ নৃত্য প্ৰতিযোগিতাত কিমানে ভাগ লব কোনকেইটা ৰোল নম্বৰে ভাগ লব আমি কি কৰো কাৰ্যৰ নাম কেইটাৰ লগতে আমি ৰোল নম্বৰকেইটা লিখি যাব পাৰো চ' কাৰ্যৰ লগতে আমি ৰোল নম্বৰ কেইটা লিখি গলো এনেকুৱা ধৰণে লিখিছানে যে আকস্মিক বুট কেইটাত কোনে কোনে ভাগ লব

গতিকে ইয়াতে অংশগ্ৰহণকাৰী কিমান হল তিনি হল ইয়াতে কেইটা ৰোল অনুসৰি পাঁচ ঠিক একেধৰণে নৃত্যত আঠ গল্প লেখনত পাঁচ আৰু একক অভিনয়ত দুই আৰু ৰচনাত হৈছে চাৰি এই তথ্যখিনি ধুনীয়াকৈ চিষ্টেমেটিকেলি আমি কি কৰিলো বনাই ললো যে কোনটো

চ' বিভিন্ন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা সংখ্য যিবোৰ লৰা ছোৱালী যিবোৰ প্ৰতিযোগিতা আছে আৰু অংশগ্ৰহণকাৰী সংখ্যাৰ লগত আমি কি কৰিছো এডাল এনেকুৱা ধৰণে লৈকিক আকাৰৰ কি কৰিছো লৈ উপস্থাপন কৰিব পাৰো অকে বুজি পাইছা নে নাই চোৱা তথ্য আমি কি কি কৰিলো যেতিয়া আমি লৌক্ষিকাৰ প্ৰদৰ্শন কৰিব কৈছিলো কাৰ্যকলাপৰ পৰা আমি কি গম পালো যে আমি কিছুমান তথ্য সংগ্ৰহ কৰিছো কাৰণ নেহাই কিছুমান তথ্য সংগ্ৰহ কৰিছিলে হয়নে নহয়

চ' ইয়াতে দিছে চোৱা প্ৰশ্নটো ভালকে মন দি শুনিবা ইয়াতে দিছে ষোল্লগৰাকী ছাত্ৰ ছাত্ৰীয়ে গণিত গণিত পৰীক্ষাত লাভ কৰা নম্বৰসমূহ নিম্ন দি দিছে ইয়াতে ষোল্ল পৰীক্ষাত কিমান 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 ষোল্লটা মাৰ্কছ ইয়াতে দিয়া হৈছে ষোল্লগৰাকী ছাত্ৰ ছাত্ৰীৰ ষোল্লটা মাৰ্ক এতিয়া টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফ'ৰ পিছত নাইনটিন আহিছে আৰু থাৰ্টিনাইন আহিছে আকৌ নাইনটিন আহিছে

এতিয়া মই কি কৰিম তথ্য তাৰপিছত চাম যে মই চবতকে কম নম্বৰ কোনে পাইছে চবতকে সৰ্বনিম্ন নম্বৰটো চাম সৰ্বনিম্ন নম্বৰটো হৈছে বাৰ চ ইয়াতে সৰ্বনিম গণিত সৰ্বনিম্ন নম্বৰ হৈছে বাৰ আৰু

চ' পৰিসৰটো পৰীক্ষাত আহিব তোমালোকে মনত ৰাখিবা পৰিসৰ কি হয় পৰিসৰ উলিয়াব দিব পাৰে এনেকে তোমালোকক কিছুমান দি পিনে তোমালোকক উলিয়াব দিব পাৰে চ সৰ্বোচ্চ আৰু সৰ্বনিম্ন মান দুটাৰ পাৰ্থক্যটোকে তথ্যৰাজিৰ পৰিসৰ বোলা হয় বুজি পাইছা এতিয়া চোৱা ষোল্ল নম্বৰ ষোল্ল নম্বৰ পোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান বুলি সুধিছে ইয়াতে আমি নম্বৰসমূহ গোটেইকেইটা ছাত্ৰ ছাত্ৰীয়ে বেলেগ বেলেগ ধৰণৰ নম্বৰ পাইছে পাইছে নে নাই কোনোবাই ঊনৈশ পাইছে কোনোবাই বাৰ পাইছে কোনোবাই পাইছে ইয়াৰে আমি কি কৰিছো আম নম্বৰসমূহ লিখি ললো যে লেষ্ট নম্বৰটো কিমান আছে মানে নম্বৰকেইটা কিমান কিমান পাইছে বাৰ পাইছে ঊনৈশ পাইছে চৌবিশ পাইছে এনেকে আমি লিখি ললো এতিয়া বাৰ কেইজনী পাইছে চাওঁ চৌবিশ কেইজনী পাইছে ফাৰ্ষ্ট নম্বৰটো আছে next nineteen, next thirty nine, next আকৌ nineteen এনেকুৱা ধৰণে আমি দাগ চিহ্নটো জানাই তোমালোকে দাগ চিহ্ন আগৰ class ত পঢ়ি আহিছা so দাগ চিহ্নবোৰ এনেকে যেতিয়া দিলো কিমানে কিমান খিনি number পাইছে সেইটো আমি গম পাই গলো okay so দাগ চিহ্নৰ পৰা আমি গম পালো যে বাৰ number এজনে পাইছে ঊনৈশ number পাঁচ জনে পাইছে twenty four number পাইছে কিমান তিনি জনে twenty six পাইছে দুজনে twenty seven পাইছে এজনে thirty six পাইছে তিনি জনে আৰু thirty nine পাইছে এজনে এই যে মই বাৰং বাৰটা ওলালো ইয়াক কিয় এই যে মই সংখ্যাবোৰ ওলালো ইয়াক কি বুলি কোৱা হয় বাৰং বাৰটা বুলি কোৱা হয় তাৰ মানে নিৰ্দিষ্ট নিৰক্ষণৰ দেই এইবোৰ বাৰং বাৰটা কি হয় কেনেকে উলিওৱা হয় পৰিসৰ কেনেকে উলিওৱা হয় এইবোৰ মনত ৰাখিবা এইবোৰ কামত আহিব তোমালোকৰ এনেকুৱা ধৰণ সেইবোৰ ব্যৱহাৰ কৰিয়ে পৰীক্ষাত অংশ কৰিবলৈ দিব অকে চ' ইয়াতে কি হৈছে চোৱা বাৰং বাৰটা পালো মই দাক চিহ্ন কি আমি জানো নম্বৰসমূহ লিখি লৈছো এতিয়া বাৰং বাৰটা বিভাজন কিন্তু বাৰংবাৰটা বিভাজন তালিকা মানে কি হয় প্ৰতিটো বিভাজনৰ বাৰং বাৰটা তথ্যসমূহ তালিকা আকাৰত উপস্থাপন কৰাটোৱে বাৰং বাৰটা বিভাজন তালিকা বুলি কোৱা হয় অকে ইয়াতে চোৱা ইয়াতে মই বাৰং বাৰটা বিভাজন তালিকাৰ লগতে চববোৰ ওলাই আহি ইয়াত এই এক্সাম্পলটো কৰিম এই এক্সাম্পলটো মই গোটেইবোৰ কেনেকুৱা ধৰণে কবলৈকে দেখাই দিম অকে চ' ইয়াতে দিছে যে ফিফটিনী ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষাত লাভ কৰা নম্বৰসমূহ দিয়া আছে কিমান কিমান নম্বৰ সিহঁতে পৰীক্ষাত লাভ কৰিছিলে সেই নম্বৰসমূহ দিয়া আছে আৰু এইখিনিৰ পৰা মই কি কৰিম বাৰং বাৰটা বিভাজন তালিকা এটা প্ৰস্তুত কৰিব লাগে পালো টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ এনেকুৱা ধৰণে নম্বৰবোৰ লিখি ললো উৰ্মত মই ডাকচি সেই একেধৰণে বাৰংবাৰটা টুৱেণ্টি থ্ৰি হৈছে থ্ৰী টুৱেণ্টি ফ'ৰ হৈছে ফ'ৰ মানে তিনিজন ছাত্ৰ ছাত্ৰীয়ে টুৱেণ্টি থ্ৰী পাইছে চাৰিজন ছাত্ৰ ছাত্ৰীয়ে টুৱেণ্টি ফ'ৰ পাইছে মোৰ পঞ্চাছজন আৰু বাৰং বাৰটা হৈছে এতিয়া যোৱা বিফল হোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা মানে ফেইল কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান যদি ইয়াতে কি হয় পাছ কৰা নম্বৰ পয়ত্ৰিশ বুলি মই ধৰো যদি পৰীক্ষাটো পাছ কৰিবলৈ পয়ত্ৰিশ বুলি ধৰো তেতিয়া সংখ্যা কিমান হব কিমান হব পয়ত্ৰিশতকে তলত যিখিনিয়ে নম্বৰ পাইছে সেইখিনিয়ে হব বিফল হোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা মানে ফেইল কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা হয় নে নহয় আমাৰ যেনেকে ত্ৰিশ নম্বৰ পালে ফেইল ত্ৰিশতকে কম পালে আমি যেনেকে ফেইল হৈ যায় আমাৰ পয়ত্ৰিশ পালে কি পালো মই তিনিজন লৰা ছোৱালীয়ে সিহঁতে পয়ত্ৰিশতকে কম নম্বৰ পাইছে এতিয়া সুধিছিলে ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান ডিষ্টিংশ্যন পোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা বুলি কলে আমি কিমান গম কি গম পাওঁ যে এইটি ফাইভ প্লাছ পাৰ্চেণ্টেজ লাগিব তেতিয়াহে হয়নে নহয় ইয়াতে অকল কিমান পাইছে চাৰিজন ছাত্ৰ ছাত্ৰীয়ে কি পাইছে চাৰিজন ভিতৰত কেইজন ছাত্ৰ ছাত্ৰীয়ে নম্বৰ পাইছে বুলি কি আহিবনে নহয় থি নাই ফৰ্টিৰ পৰা ফৰ্টি নাইনলৈকে ঠিক একে ধৰণে ফিফটিৰ পৰা ফিফটি নাইনলৈকে লৈছে এনেকুৱা গ্ৰুপ লৈছে যে এইখিনিৰ ভিতৰত টুৱেণ্টিৰ পৰা

এই ভাগ দুকে কি বুলি কোৱা হৈছে শ্ৰেণী বা শ্ৰেণী অন্তৰাল বুলি কোৱা হয় মানে কিছুমান গ্ৰুপ গ্ৰুপ বনাই যিখন তালিকা প্ৰস্তুত কৰিছে সেই তালিকাখনকে কি বুলি কোৱা হয় শ্ৰেণী অন্তৰাল বুলি কোৱা হয় আৰু এনেকুৱা ধৰণৰ য'ত শ্ৰেণী থাকিব তাক কি বুলি কোৱা হয় শ্ৰেণী

কি হব ইয়াতে থাৰ্টিৰ পৰা ষ্টাৰ্ট হৈছে থাৰ্টি নাইনলৈকে

ইয়াৰে উ সীমা হৈছে থাৰ্টি সীমা হৈছে এনেকুৱা হলে কি কৰিম আমি চোৱা কিন্তু একেধৰণে ইয়াতে কি হৈছে এতিয়া ক'ত কাউণ্ট কৰিম চ এনেকুৱা ধৰণৰ যেতিয়া আহিব তেতিয়া তোমালোকে কি কৰিবা যেতিয়া নিম্ন নম্বৰটো সন্নিৱিষ্ট কৰা হয় কিন্তু উচ্চ নম্বৰটো বাদ দিয়া হয় তেতিয়া তাক বিচিন্ন শ্ৰেণী অন্তৰাল বুলি কোৱা হয় তাৰমানে কি কৈছে ইয়াতে বিচ্ছিন্ন শ্ৰেণী অন্তৰালত কি হয় নিম্ন নম্বৰটো সন্নিৱিষ্ট কৰা হয় মানে তোমাৰ যেতিয়া মই বিশটো মই সন্নিৱিষ্ট কৰিম তেতিয়া মই ত্ৰিশটো ত্ৰিশটো মই ইয়াতে লিখিব নোৱাৰো যদি মই বিশৰ পৰা ধৰিছো বিশ একৈশ বাইশ তেইছ চৌবিশ পচিশ ছাব্বিশ সাতাইশ আঠাইশ ঊনত্ৰিশ দশটা লিখিছানে বিশ ত্ৰিশ চল্লি পঞ্চাশ ষাঠি সত্তৰ বিশেষ বিশ একৈশ বাইশ তেই পঁচিছ সাতাইছ আঠাইছ ঊনত্ৰিশ দহ হৈ গল ঊনত্ৰিশলৈকে তেতিয়া মই কি কৰিব লাগিব যেতিয়া মই নিম্ন নম্বৰটো সন্নিৱিষ্ট কৰিম তেতিয়া মই উচ্চ নম্বৰটো বাদ দিব লাগিব তেতিয়া তাক কি বুলি কোৱা হয় বিচ্ছিন্ন শ্ৰেণীৰ অন্তৰাল বুলি কোৱা হয় অকে যেতিয়া মই নিম্ন নম্বৰটো আৰু উচ্চ নম্বৰটো দুইটাই সন্নিৱিষ্ট কৰিম

বিশৰ পৰা ত্ৰিশ লৈছো বিশটো নিম্ন সীমা বুলি কোৱা হয় আৰু ত্ৰিশটো উচ্চ সীমা বিশ্বিন্ন শ্ৰেণীৰ অন্তৰ প্ৰথম সংখ্যাটো নিম্ন সীমা হয় আৰু দ্বিতীয় সংখ্যাটো কি হয় উচ্চ সীমা বিশ একৈশ বাইশ তেইছ চৌবিশ পঁচিশলৈকে মই গম পালো যে এনেকে টুৱেণ্টি নাইনলৈকে কি হৈছে টুৱেণ্টি নাইকৈ কাউণ্ট কৰি ললো লৈ পিনে মই ত্ৰিশটো কি কৰিলো নেক্সট শ্ৰেণীৰ অন্তৰ ধৰিলো থাৰ্টিৰ পৰা ফৰ্টিৰ ভিতৰত থাৰ্টিৰ পৰা ফৰ্টিৰ ভিতৰত এনেকে মই কি কৰিলো

উচ্চ সীমাৰ পৰা যেতিয়া মই নিম্ন সীমাটো বিয়োগ কৰি শ্ৰেণীৰ অন্তৰালটো মই লৈছো বিশৰ পৰা ত্ৰিশ বিশৰ পৰা ত্ৰিশ বুলি কোৱা কিন্তু বিশ একৈশ এনেকে বহুত কেইটা নাম্বাৰ ত্ৰিশলৈকে আহি লৈছে কিন্তু বিশৰ পৰা ত্ৰিশলৈকে যেতিয়া মই গোটেইকেইটা নাম্বাৰ লৈছো তেতিয়া তাত চোৱা চবতকে মাজৰ নম্বৰটো মানে চোৱা এইফালে এইটো বাদ দিছো এইটো ইয়াতে কি আছে এটাই একেবাৰে মাজৰ নম্বৰটো একেবাৰে মাজৰ নম্বৰটো কি হৈছে টুৱেণ্টি ফাইভ চ' এইটো কি হয় ইয়াকে শ্ৰেণীসূচক বুলি কোৱা হয় মানে এটা শ্ৰেণীৰ মধ্যবিন্দুটোকে কি বুলি কোৱা হয় শ্ৰেণীসূচক বুলি কোৱা হয়

এই যে মই শ্ৰেণী অন্তৰালটো পাইছো ইয়াতে নিম্নসীমা হৈছে বিশ উচ্চ সীমা হৈছে নিম্নসীমা আৰু উচ্চ সীমা এতিয়া মই কি কৰিম ফিফটিত মই দুইৰে ডিভাইড কৰি দিম দুই ডিভাইড কৰিলে মই পাম টুৱেণ্টি ফাইভ আৰু যিটোৱে হব টুৱেণ্টি ফাইভ যিটো হব মধ্যবিন্দু মধ্যবিন্দু মানে মই কব পাৰিম যে এইটো এটা শ্ৰেণী সুচ বুজি পাইছা চ' এনেকুৱা ধৰণে মধ্যবিন্দু আমি ইয়াতে যদি মই প্ৰথম শ্ৰেণীৰ অন্তৰালটোৱে ধৰিছো বিশৰ পৰা বিশ আৰু ত্ৰিশ যোগ কৰি দিলো দুই ডিভাইড কৰি দিলো মই পালো ফিফটি তাৰমানে মধ্যবিন্দুটো হৈছে টুৱেণ্টি ফাইভ অকে চিলিত শ্ৰেণী অন্তৰ আমি গম পালো এইটো গম পালো যে বিচ্ছিন্ন শ্ৰেণীৰ অন্তৰত আমি কেনেকুৱা ধৰণৰ শ্ৰেণীৰ আকাৰ কেনেকুৱা ধৰণৰ শ্ৰেণীৰ অন্তৰাল এইটো গম পালো এতিয়া আমি পঢ়িম সন্মিলিত শ্ৰেণীৰ অন্তৰ সন্মিলিত শ্ৰেণীৰ অন্তৰালত তোমালোকে এটা নিশ্চয় নটিছ কৰিছা ইয়াতে দেখিছা যে নিম্ন সীমা আৰু উচ্চ সীমা দুটাই বেলেগ নিম্নসীমা উচ্চসীমা ইয়াতে নিম্নসীমা তেতিয়া মই কি পাইছিলো আগৰ কেইটা কেনেকুৱা আছিলে শ্ৰেণী অন্তৰালকেইটা বিশৰ পৰা ত্ৰিশ ত্ৰিশৰ পৰা চল্লিশ চল্লিশৰ পৰা পঞ্চাছ এনেকুৱা ধৰণে আছিলে হয় নে নহয় ইয়াৰে উচ্চ সীমা আৰু ইয়াৰ নিম্নসীমাটো একে আছিলে ঠিক একেদৰে ইয়াৰ উচ্চ সীমা আৰু ইয়াৰ নিম্নসীমা আছিলে কিন্তু ইয়াতে এনেকুৱা নহয় চোৱা ইয়াতে টুৱেণ্টি নাইন আছে ইয়াতে থাৰ্টি আছে ইয়াতে থাৰ্টি নাইন আছে ইয়াতে ফৰ্টি আছে ইয়াতে ফৰ্টি নাইন আছে ইয়াতে ফিফটি আছে দেখিছেনে শ্ৰেণীৰ অন্তৰালবোৰ বেলেগ বেলেগ ধৰণৰ

নেক্সট মই ইয়াতে থাৰ্টিৰ পৰাহে আৰম্ভ হৈছে থাৰ্টিৰ পৰা ষ্টাৰ্ট হৈছে হয়নে অসুবিধা হৈ যাব এনেকুৱা ধৰণৰ পালে কোনোবাই কেনেকে লিখিম সেইটো আমি নেক্সট ক্লাছত ভালদৰে আলোচনা কৰিম অকে চ' আজিৰ ক্লাছটোত আমি কি কি পঢ়িলো আজিৰ ক্লাছটোত পঢ়িলো আমি শ্ৰেণীসূচক তাৰপিছত কি পঢ়িলো শ্ৰেণী আকাৰ শ্ৰেণী অন্তৰাল উচ্চ সীমা নিম্ন সীমা কি হয় জানিলো লগতে আমি কি কৰিলো তালিকা আকাৰত কেনেকে প্ৰস্তুত কৰা হয় লৈক্ষিক আকাৰত কেনেকে প্ৰস্তুত কৰা হয় শ্ৰেণী বিভাজন তালিকা কেনেকে প্ৰস্তুত কৰা হয় এইবোৰৰ ওপৰত আলোচনা কৰিলো হয়নে চ' নেক্সট ক্লাছত আৰু আমি বহল ভাৱে টেটিষ্টিক্সৰ ওপৰত আলোচনা কৰিম আজিৰ ক্লাছটো তোমালোকৰ কিবা ডাউট থাকিলে সুধিব পাৰা আজিলৈ ইমানতে সামৰিছো ধন্যবাদ ফটাৰনুন এভৰি ওৱান টেলিডুকেশ্যনৰ ক্লাছলৈ অধ্যায়টো আলোচনা কৰাৰ আগতে আৰ্হি বুলি কোৱাৰ লগে লগে তোমালোকে নিশ্চয় বুজি চাই আৰ্হি বুলি কি বুজাইছো মই ইয়াতে কিছুমান আমি দৈনন্দিন জীৱনত আমাৰ দেখি থকা কিছুমান মই উদাহৰণ লৈ আহিছো এইবোৰ উদাহৰণ চাই তোমালোকে গমেই পাবা আমি কোনটো অধ্যায়ৰ ওপৰত আলোচনা কৰিবলৈ গৈ আছো অকে চ' ইয়াতে কি হৈছে চোৱা নিৰ্দিষ্ট আৰ্হি নিৰ্দিষ্ট আৰ্হি বুলি কৈ পিনে ইয়াতে কি কৰিছে এটা পুখুৰী দেখাইছে গছ আছে আৰু মাজত এটা পুখুৰী আছে লৰা এটা আছে পুখুৰীটোৰ পাৰত হয়নে তেওঁ কি কৰিছে পুখুৰীটোত এটা বল দলিয়াই দিছে পুখুৰীটোত যেতিয়া বলটো দলিয়াই দিছে তেতিয়া কি হৈছে ঢৌৰ নিচিনাকে দেখিছে নে পানীখিনি কেনেকে গৈছে এটাৰ পিছত এটা লেয়াৰ কে গুচি গৈছে একদম ঢৌৰ নিচিনাকে ধুনীয়াকে দেখিছে নাই এই যে এনেকুৱা এটা আৰ্হিত গৈছে দেখিছানে পুৰা গোল গোলকে গৈছে বেলেগ আকাৰত যোৱাই নাই গোটেইখিনি গোল গোলকে এটা আৰ্হিত গৈছে মানে পানীৰ যিটো পৃষ্ঠ আছে সেই পৃষ্ঠত কি হৈছে এইটো এটা বক্ৰাকাৰহি মানে গোল গোলকে গৈছে যে সেইকাৰণে ইয়াক কি বুলি কোৱা হয় বক্ৰাকাৰ বুলি কোৱা হয় ঠিক একেই ধৰণে তুমি ৰামধেনু খন চোৱা দেখিছানে ইয়াতে ৰামধেনু চ এই ৰামধেনু খনৰ যিটো আৰ্হিটো চোৱা ৰামধেনু ৰং কেইটা চোৱা পুৰা এটা আৰ্হিত আছে দেখিছানে ৰংকেইটা যে কেনেকুৱা ধৰণে আছে ঠিক একেই ধৰণে মৌ বাঁহটো দেখিবলৈ পাইছা নাই গছত এই মৌ বাৰ মৌ মৌ যেনেকে সিহঁতৰ যিটো বাঁহ বান্ধে সেই বাঁহটো তোমাৰ হেৰিবোৰ চোৱাচোন এই মৌ বাঁহৰ যিটো আৰ্হিটো চোৱা তোমালোকে সেই আৰ্হিটো কি হয় গোটেইবোৰ একেই হয় ঠিক একেই ধৰণে বাঘৰ চালৰ আৰ্হি চোৱা জিৰাফৰ ছালৰ আহি জেব্ৰাৰ চালৰ আহি আমি দেখিয়ে গম পাও যাও যে এইটো জেব্ৰা হয় এইটো বাঘ হয় এইটো জিৰাফ হয় হয়নে নহয় এই জীৱ জন্তু বিলাকৰো কি হয় ছালৰ বিভিন্ন ধৰণৰ আৰ্হি হৈছে ঠিক তেনেদৰে পখিলাটো চোৱা পখিলাটোৰো কি হৈছে ডেউকাৰ আৰ্হি আছে ডেউকাখন বিভিন্ন বেলেগ বেলেগ ধৰণৰ হয় ঠিক একে ধৰণে তোমালোকে কাপোৰ নিশ্চয় কিনিছা কাপোৰ বিলাকতো কি হয় কিছুমান ডিজাইন কৰা থাকে এটা আৰ্হিত ডিজাইন কৰা থাকে ইয়াতে চোৱা ইয়াতে কি হৈছে দোকানত কাপোৰ কিনিব আহিছে এতিয়া এনেও পূজাৰ দিন চলি আছে চবেতো কাপোৰ কিনিবাই কিনিবান নাই চ' ইয়াতেও কি হৈছে চোৱা এটা শাড়ী কিনিব আহিছে শাৰীটোৰ কি হৈছে তোমাৰ এই শাৰীটো যিটো ফুলটো আছে এই ফুলটোৰ আৰ্হিটো চোৱা এইটো গোটেইকেইটা কালাৰকেইটা বেলেগ বেলেগ কিন্তু চোৱা ফুলকেইটা একেই হয় দেখিছানে কালাৰকেইটা বেলেগ বেলেগ হয় কিন্তু ফুলৰ আৰ্হিটো একেই হয় একেটা ফুলেই হয় ঠিক একে ধৰণে এইটোৰ চোৱা এইটোৰ কি হৈছে এই আৰ্হিবোৰ একেই হয় এই আৰ্হি কেইটা একেই হয় তাতে কি কৰিছে কালাৰৰ কম্বিনেশ্যনটো বেলেগ বেলেগ দিছে ঠিক একে ধৰণে ইয়াতে চোৱা চেনেকুৱা বিভিন্ন ধৰণৰ বস্তু আছে বিভিন্ন ধৰণৰ বস্তু যিটো আমি আমাৰ ঘৰত ব্যৱহাৰ কৰি থাকো কিন্তু আমি কি ইমান এটা লক্ষ্য নকৰো এই কাৰ্পেটখনতে চোৱাচোন তোমালোকে বিভিন্ন ধৰণৰ ডিজাইন কৰা আছে একে আৰ্হিত কিন্তু বেলেগ বেলেগ ডিজাইন কৰি দিয়া নাই খপকে এইটো বেলেগ সেইটো বেলেগ সেনেকুৱা কৰি দিয়া নাই একদম ধুনীয়াকে আৰ্হি এটাত কৰিছে সিহঁতে ঠিক এনেদৰে অংকন ইয়াতে চোৱা অংকনৰ আৰ্হি বুলি কোৱাৰ লগে লগে ইয়াতে কি কৰিছে যেতিয়া মন্দিৰ বা মছজিদ যেতিয়া নিৰ্মাণ কৰা হয় তেতিয়াও কি কৰিছে আৰ্হিটো দেখিছানে ইয়াতে ধুনীয়াকে বনাইছে মানুহকেইটাই কি বুলি ৱাল বনাইছে ৱাল কি হৈছে ইটাবোৰ জোৰ লগাই লগাই বনাইছে ইটাবোৰ দেখিছানে এটা আৰ্হিত তেওঁলোকে চিধা হব লাগিব পুৰা ধুনীয়াকে এটা আৰ্হি আছে সিহঁতৰ চ সেই আৰ্হি মতে তেওঁলোকে কি কৰিলে ৱালখন বনাইছে ঠিক একে ধৰণে এই টাইলছখন চোৱা টাইলছ খনৰ আৰ্হিবোৰ চোৱা চব এনেকুৱা বহুত বস্তু আছে যিটো আমি আমাৰ দৈনন্দিন জীৱনত ব্যৱহাৰ কৰি থাকো কিমান ইমান এটা লক্ষ্য কৰা নহয় অকে এনেকুৱা ধৰণে আমি আৰ্হি কিছুমানত মানে তোমাৰ যিটো মই পুখুৰীটোত যেতিয়া বলটো দলিয়াই দিছিলো তেতিয়া যেনেকে পানীৰ আশাটো বক্ৰাকাৰ হৈ গৈছিলে নে নাই বক্ৰাকাৰ পৃষ্ঠ এখন আছিল বক্ৰাকাৰ আৰ্হিত গৈছিলে চ' সেইটো এটা আৰ্হি বেলেগ বেলেগ ধৰণৰ এনেকুৱা বহুত বস্তু আছে সেই একেই ধৰণৰ আৰ্হিবোৰ আমি গণিতৰ ক্ষেত্ৰতো দেখিবলৈ পাওঁ আমি লক্ষ্য নকৰো কিন্তু গণিততো সেই একে আৰ্হি আছে কেনেকুৱা ধৰণে মই এটা গণিতৰ এক্সাম্পল দি দিছো তোমালোকক ইয়াতে কি হৈছে এটা আছিলে ফাৰ্ষ্ট চকলেট চকলেটৰ টুকুৰা কি হ'ল চাৰিটা হৈ গল চাৰিটাৰ পিছত আকৌ কি হল নটা হল দেখিছা নে তাৰপিছত আকৌ যোগ কৰিলে আকৌ যোগ কৰি পিনে কিমানটা পালে ষোল্লটা পালে চ এই সংখ্যাবোৰত যে মই আৰ্হি পালো প্ৰথমতে এটা পালো তাৰপিছত চাৰি পালো তাৰপিছত তিনিটা পালো চাৰিটা পালো তাৰপিছত নটা পালো তাৰপিছত ষোল্লটা পালো ইয়াৰে আৰ্হিতো তোমালোকে গম পাইছানে ইয়াতে চোৱা ওৱান

চ' এই গোটেইকেইটা ওৱান টু থ্ৰী ফ'ৰ গোটেইকেইটাত কি সংখ্যা হয় চাৰি চাৰি গুণ ষোল্ল তিনি তিনি গুণ ন চ এই গোটেইকেইটা যি মই সংখ্যা পালো এক দুই তিনি চাৰি এই যে এনেকে আৰু যাব পাঁচ ছয় সাত আঠ সেনেকে গোটেইবোৰ বৰ্গ সংখ্যা এই যে সংখ্যাবোৰ পালো এইবিলাকক কি বুলি কয় বৰ্গ সংখ্যা আৰু বৰ্গ সংখ্যা কেইটাই লোৱা হৈছে ইয়াতে চোৱা ওৱানৰ বৰ্গ সংখ্যাটো লৈছে টুৰ বৰ্গ সংখ্যাটো লৈছে বৰ্গমূল কিমান হব

মানে দুটা অংশ পাম মই যদি মই মাজুৰে এনেকে ফালি দিছো কাৰণ এটাইছে মাজত এইটো কি কৰিছে অংকৰ সংখ্যা পালো মই চাৰি ঠিক একেদৰে আৰু এখন কাগজ লোৱা হৈছে কাগজখনতো মই কিমান অংকৰ সংখ্যা কিমান চাও ইয়াতে আৰু এটা বেছিকে ভাজ দিলো চাতে ভাজ কেইটা দি পিনে মই কি দেখিলো চোৱা ইয়াতে কেইটা ভাজ দেখিলো টোটেল আঠটা টুকুৰা মই মানে দেখিলো চুকুৰা মানে কি হৈছে অংশৰ সংখ্যা কিমান হৈছে ইয়াতে আঠ হৈছে সেইকাৰণে এইবাৰ যদি কাগজখন মই অলপ বেলেগ ধৰণে ভাজ লগাও তেতিয়া কি হব চোৱা এনেকুৱা ধৰণে যদি আৰু এটা মাজেৰে যদি মই ভাজ লগাই দিওঁ তেতিয়াহলে ইয়াতে মই কি পাম ইয়াতে অংশৰ সংখ্যা পাম চ অংশৰ সংখ্যা ইয়াতে কিমান হৈছে চোৱা কিমানটা অংশ পোৱা গৈছে ইয়াতে ইয়াতে অংশৰ সংখ্যা হৈছে ষোল্ল প্ৰথমতে দুটা পালো তাৰপিছত চাৰিটা তাৰপিছত আঠটা তাৰপিছত ষোল্লটা এনেকুৱা ধৰণে বেলেগ বেলেগ ধৰণে পাই গৈছো চোৱা দুই চাৰি ছয় আঠ এই যে পালো যে মই সংখ্যা কেইটা এই সংখ্যা কেইটাৰো এটা আৰ্হি আছে কি আৰ্হি মই কৈ আছো তাৰ আগত এইটো চোৱা এইখন এখন ডাইনিং টেবুল বুলিয়ে ধৰি লোৱা ডাইনিং টেবুল খ কৰিছে ইহঁতে চাৰিজন বহিছে তাৰ পিছত কিনো কৰিলো মই এখন আৰু মই জোক লগাই দি পিনে দুটা মানুহক বহিব পৰাকৈ অকনমান বহাই দিয়া হল কেইটা মানুহ বহিছে এইবাৰ ছটা প্ৰথমতে চাৰিটা মনত ৰাখিব চাৰিটা তাৰপিছত ছটা মানে দুটা বাঢ়িছে আৰু দুজন মানুহ বহাই কেইটা বহিলে আঠটা হয়নে নহয় কাৰণ চোৱা চাৰি আছিলে চাৰিৰ লগত যেতিয়া দুই যোগ কৰিছো ছয় পালো ছয়ৰ লগত আকৌ মই দুই যোগ কৰিছো তেতিয়া আকৌ মই কিমান পালো আঠ পালো তাৰপিছত আৰু এখন টেবুল জইন লগাই দিছো আৰু দুজন মানুহ বাঢ়িব তাৰমানে কিমান পালো মই দহ পালো এই যে মই পালো মই প্ৰথমতে চাৰি তাৰপিছত ছটা তাৰপিছত আঠটা তাৰপিছত দহটা মানুহে চাৰিৰ লগত এনেকুৱা ধৰণে গৈছে প্ৰথমতে চাৰি চাৰিৰ লগত মই দুই এড কৰিছো ছয় ইয়াৰে যিটো যোগ ফল পাইছে সেইটোৰ লগত আৰু মই দুই এড কৰিছো আঠ ই যিটো যোগ ফল পাইছো সেইটোৰ লগত মই আৰু দুই এড কৰিছো মই পাইছো দহ দেখিছানে এনেকুৱা ধৰণে আমি পাই আহিছো ফ'ৰ টেন গোটেইকেইটা মই যোগ কৰি ইয়াতো এটা আৰ্হি আছে কাৰণ যোগ কৰি যোগ কৰি আহিছো এইট এনেকুৱা ধৰণে ঠিক তেনেধৰণে এইটো পাইছিলো ওৱান ফ'ৰ নাইন ছিক্সটিন এইবোৰ যে পাইছিলো এইবোৰ কি হয় আৰ্হি এটা লয় আছে তাৰপিছতো মই পাম যে বৰ্গ সংখ্যাবোৰ গোটেইবোৰ টুৱেণ্টি ফাইভ তাৰপিছত আহিব মোৰ থাৰ্টি চিক্স এনেকুৱা ধৰণে গৈয়ে থাকিব চ' এইটো বৰ্গ সংখ্যা মই কেনেকৈ পাইছো যেতিয়া মই নিয়মটো হৈছে ইয়াতে বৰ্গ সংখ্যা বৰ্গ সংখ্যাকেইটাই লৈছো মই যিকেইটা সংখ্যা মই বৰ্গ কৰি উত্তৰ পাইছো সেইকেইটাই লৈছো একদম ঠিক একেধৰণে এইকেইটাতো কি আহিছে তাৰপিছত কিমান আহিব কি কৰিছো মই ইয়াৰে নিয়মটো কি হৈছে চ প্ৰথমতে দুই পাইছিলো প্ৰথমতে দুই আছিলে তাৰপিছত দুইৰ লগত যেতিয়া মই পুৰণ দুই কৰি দিলো তেতিয়া মই কিমান পালো চাৰি পালো তাৰপিছত মই ষোল্লৰ লগত আৰু দুই যোগ কৰিলো মই পালো থাৰ্টি টু তাৰপিছত আকৌ মই থাৰ্টি টুৰ লগত দুই যোগ কৰিলো ছিক্সটি ফ'ৰ চ এনেকুৱা ধৰণে কি হৈছে আগৰ সংখ্যাটোৰকে পিছৰ সংখ্যাটো দুগুণ হৈ গৈ আছে বাৰ বাৰ পিছত চৈধ্য কেনেকে আহিছে কাৰণ চাৰি ফাৰ্ষ্ট সংখ্যাটো চোৱা ফাৰ্ষ্ট সংখ্যাটো হৈছে ফ'ৰ ফ'ৰৰ লগত মই দুই যোগ কৰিছো তেতিয়া মই পাইছো ছিক্স এই যে চিক্স যোগ ফলটো পালো এই চিক্সৰ লগত আৰু মই দুই যোগ কৰিম তেতিয়া মই থাৰ্ড টাৰ্মটো পাইছো তাৰপিছত আকৌ মই আঠৰ লগত আৰু দুই যোগ কৰিম তেতিয়া মই পাইছো দহ দহৰ লগত আৰু দুই যোগ কৰিম তেতিয়া মই পাইছো বাৰ বাৰৰ লগত আৰু যদি যোগ কৰো তেতিয়া মই পাম অকে চাতে কি কৰিছো মই সংখ্যাটোতকে আগৰ সংখ্যাটোতকে মই দুই বেছি বেছিকে লিখি গৈছো ইয়াৰ নিয়মটো হৈছে এইটো চ এতিয়া চোৱা সংখ্যাৰ আৰ্হি বুলি কোৱাৰ লগে লগে এই যে মই আৰ্হিবোৰ পালো

চ' এইটো অধ্যায়ত আমি কি পঢ়িম এনেকুৱা কিছুমান আৰ্হি পঢ়িম যোন আগৰ সংখ্যাবোৰৰ লগত এটা নিৰ্দিষ্ট সংখ্যা যোগ কৰিলে চোৱা ইয়াতে এটা কাৰ্যকলাপ হৈছে এইখন কামৰূপ একাডেমী স্কুল হয় স্কুলত এটা কাৰ্যকলাপ হৈছে এই কাৰ্যকলাপটো কেনেকুৱা ধৰণৰ হৈছে দেখিছেনে প্ৰথমতে পাঁচজন থিয় হৈছে তাৰপিছত সেই পাঁচজন ষ্টুডেণ্টৰ ওপৰত বা ছাত্ৰৰ ওপৰত আৰু পাঁচজন থিয় হৈছে দেখিছা নে তাৰ ওপৰত আকৌ তিনিজন থিয় হৈছে গুণোৎসৱ হৈ থাকোতে এনেকুৱা ধৰণৰ খেলবোৰ হৈ আছিলে আৰু যিকোনো খেল হয় এনেকুৱাই থিয় হৈ আছিলে তাৰপিছত সেই পাঁচজনৰ ওপৰত চাৰিজন দেখিছা নে এইটো এটা ট্ৰাইংগল চেপ লৈছে দেখিছা এইটো এটা ট্ৰাইংগলৰ নিচিনা চেপ লৈছে চ' প্ৰথমতে আছিলে পাঁচজন তাৰপিছত হল চাৰিজন তাৰপিছত হৈছে কিমান তিনিজন তাৰপিছত হৈছে দুইজন তাৰপিছত হৈছে একজন ইয়াতে চোৱা পাঁচৰ পৰা চাৰি এক কমি গল চাৰিৰ পৰা তিনি এক কমি গল তিনিৰ পৰা কি হৈছে টু ওৱান হয়নে মানে আগৰ সংখ্যাটোৰ পৰা যদি মই এক বিয়োগ কৰি কৰি গৈ থাকো তেতিয়াহ'লে মই এই আৰ্হিটো পাওঁ অকে চ আগৰ সংখ্যাটোৰ পৰা

সমান্তৰ প্ৰগতিৰ পদ আছে প্ৰথম পদটো কি হৈছে ইয়াতে ফ'ৰ ফ'ৰটো কি বুলি কোৱা প্ৰথম পদ অকে চাকে ইয়াক তোমালোকে ইয়াতে এতিয়া ধৰা ফ'ৰ আছে সেইকাৰণে মই গম পাইছো যে ফ'ৰটো প্ৰথম পদে ইয়াক কি বুলি সুচোৱা হয় এ বা টি ৱান হিচাপে ইয়াকে পদ দ্বিতীয় ঠিক এইট হৈছে তৃতীয় পদ এ থ্ৰী বা টি থ্ৰী ঠিক একে ধৰণে দহটো হৈছে চতুৰ্থ পদ এইটো মই সুচুৱাব পাৰো এ ফৰ বা টি ফ'ৰ অকে চেনেকুৱা ধৰণে আমি কি কৰিব পাৰো সমান্তৰ প্ৰগতিৰ পদসমূহ লিখিব পাৰো

টেন ইয়াতে কি হৈছে চাৰিৰ লগত আকৌ মই দুই যোগ কৰিছো তেতিয়াহে মই কিমান পাইছো ছয়ৰ লগত দুই যোগ কৰোতে আঠ পাইছো আঠৰ লগত আৰু দুই যোগ কৰিছো দহ পাইছো চ একা ক্ৰমে থকা দুটা সংখ্যাৰ পাৰ্থক্য মানে দুটা সংখ্যাৰ গোটেইবোৰ একাধিক্ৰমে থকা সংখ্যাবোৰ চোৱা দহৰ পৰা আঠ গলে কিমান পাম দুই যিবোৰ সংখ্যা সেই সংখ্যাবোৰৰ পাৰ্থক্যবোৰ মই কি পাইছো দুইয়ে পাইছো মানে এটা ধ্ৰুৱক নাম্বাৰ এটা পাইছো দুই গতিকে একাধিক্ৰমে থকা দু সংখ্যা দুটাৰ পাৰ্থক্য সদায় ধ্ৰুৱ হয় কাৰণ এনেকুৱা ধৰণে যেতিয়া আগৰ সংখ্যাটোৰ লগত দুই যোগ কৰি কৰি আমি পদবোৰ পাই গৈছো তেতিয়া আমি যেতিয়া চালো যে ইয়াতে একাধিক্ৰমে থকা সংখ্যাৰ পাৰ্থক্যটো ধ্ৰুৱক কাৰণ গতিকে তাতে একে ধৰণে মই পাৰ্থক্য পাইছো গতিকে ইয়াতে এই যে ধ্ৰুৱে সুচোৱা হয় আৰু তাক অন্তৰ বুলি কোৱা হয় আৰু ইয়াতে অন্তৰটো হব সেই একাধিক্ৰমে থকা সংখ্যা দুটাৰ পাৰ্থক্যটো মানে ইয়াতে দুই গতিকে প্ৰথম পদ হৈছে চাৰি অন্তৰটো হৈছে ইয়াতে দুই গতিকে প্ৰথম পদক সুচোৱা হয় এই ওৱানেৰে ফ'ৰ প্লাছ টু দেখি জানে নাই কিন্তু মই চাওঁ যে কিমান কমিছে এইটোৰ ক্ষেত্ৰত সাধাৰণ অন্তৰটো কিমান হ'ব মই কি কৰিলো প্ৰথমতে পাছৰ পৰা মই চালো যে পাছৰ পৰা চাৰি বিয়োগ কৰিলে পালো মই চাৰিৰ পৰা আকৌ তিনি বিয়োগ পাইছো এক চ' ইয়াতে কি হৈছে এক কমি কমি গৈ আছে হয়নে নহয় যিহেতু কমি গৈ আছে ইয়াতে সাধাৰণ প্ৰথম পদটো হৈছে ইয়াতে ফাইভ আৰু ইয়াতে অন্তৰটো হৈছে মাইনাছ ওৱান দেখিছানে ফাইভৰ পৰা এইটো প্ৰথম পদ হব দেই ফাইভৰ পৰা যেতিয়া মই ফ'ৰ বিয়োগ কৰিম তেতিয়া মই ওৱান পাম কমিছে দেখিছানে নাই কমি কমি গৈছে ঠিক একে ধৰণে মই থ্ৰীৰ পৰা যদি ফ'ৰ বিয়োগ কৰো মাইনাছ ওৱান পাম এইটো তুমি দ্বিতীয় পথটোৰ পৰা প্ৰথম পদটো বিয়োগ কৰিব লাগিব চাৰিৰ পৰা পাঁচ বিয়োগ কৰিলে মই মাইনাছো ওৱান কমি কমি গৈছে নাই আৰু সেইটো হৈছে মাইনাছ ওৱান গতিকে এইটো ক্ষেত্ৰত প্ৰথম পথটো হৈছে ফাইভ সাধাৰণ অন্তৰ হৈছে মাইনাছ ওৱান আৰু এইটো এটা টাইমত শেষ হৈ গৈছে দেখিছানে একৰ পিছত কি হ'ব শূন্যহে আহিব গতিকে এইটো কি হয় এইখিনি এইটোৰ সমান্তৰ প্ৰগতিটো ইমান খিনিয়ে হয় ইমান কেইটা নম্বৰে আগৰটো পঢ়িছিলে এইটো অসীম আছিলে কাৰণ দশৰ লগত আৰু দুই যোগ কৰিম বাৰৰ বাৰৰ লগত আৰু দুই যোগ কৰিম এনেকে এনেকে বাঢ়ি বাঢ়ি গৈ থাকিব চেনেকুৱা ধৰণৰ কি বুলি কোৱা হয় কি বুলি কোৱা হয় অসীম সমান্তৰ প্ৰগতি

কি হৈছে বাৰসমূহ মানডে কোনকিটা টিউচডে ৱেছডে থাৰ্ছ ডে ফ্ৰাইডে চেটাৰডে এইবোৰ কোনকেইটা সেইটো আমাক দিয়া হৈছে এতিয়া চোৱা ইয়াতে ইয়াতে কিবা সমান্তৰ প্ৰগতি দেখিছা নে তোমালোকে এই এই যে যিটো যিখন এইখন কেলেণ্ডাৰ সেই কেলেণ্ডাৰখনত তোমালোকে কিবা সমান্তৰ প্ৰগতি কিবা এটা চকু চকুত পৰিছেনে ভালকে চোৱাচোন ইয়াতে কি হৈছে চোৱা চানডে চানডে কোনকেইটা ডেটত চানডে পৰিব ইয়াতে দি দিছে মাৰ্চ মাহৰ মানডে কোনকেইটা ডেটত পৰিব দি দিছে টিউজডে মংগলবাৰ বুধবাৰ বৃহস্পতি শুকুৰ শনি এনেকে দি দিছে এনেকুৱা ধৰণে আমি কিছুমান এইট ফিফটিন টুৱেণ্টি টু আৰু টুৱেণ্টি নাইন এই গোটেইকেইটা কি হয় ৰবিবাৰ পৰিব তাৰ মানে আমি কি গম পালো যে ৰবিবাৰ পৰা গোটেই সংখ্যা গোটেই ডেট কেইটা আমাক দিয়া হৈছে এইটো এটা কি অসমৰ প্ৰগতি হয়নে নহয় আমি চাওঁ

one মানে মই পালো seven okay ঠিক একেধৰণে মই তৃতীয় পদটোৰ পৰা দ্বিতীয় পদটো বিয়োগ কৰিম তেতিয়াও মই কিমান পাম চাওঁ fifteen minus eight পালো মই seven দেখিলানে ঠিক একেদৰে a four minus a three so ইয়াতে মই কিমান পালো twenty two minus fifteen seven ঠিক একেধৰণে মই পঞ্চম পদটোৰ পৰা বিয়োগ কৰিলো তেতিয়াও মই কিমান পাইছো seven হে পাইছো okay so কি কৰিছো পাৰ্থক্যটো গোটেই কেইটাৰ পাৰ্থক্যটো একেই আছে এ টুৰ পৰা যেতিয়া মই এ ওৱান মাইনাছ কৰিছো ছেভেন পাইছো এ থ্ৰীৰ পৰা যেতিয়া মই এ টু মাইনাছ কৰিছো তেতিয়াও ছেভেন পাইছো চাৰ্থক্য়েইটা যিহেতু একে তাৰ মানে সাধাৰণ মই পাইছো তাৰ মানে মই কি কব পাৰো যে এইটো এটা সমান্তৰ প্ৰগতি হয় ইয়াতে মই পালো প্ৰথম পথটো হৈছে ওৱান সাধাৰণ অন্তৰটো হৈছে সাত গতিকে মই কব পাৰো যে সেইটো এটা কি হয় সমান্তৰ প্ৰগতি হয় দৈনন্দিন জীৱনৰ পৰাও কিছুমান এনেকুৱা সমান্তৰ প্ৰগতি আছে সেইবোৰ মই দেখাই দিছো তোমালোকক ইয়াতে কি কৰিছে চোৱা ইয়াতে যেনেকে আমি টেক্সি লৈছে ইহঁতে টেক্সি লৈ পিনে ইয়াতে কি কৰিছে এটা জেগালৈ গৈছে জেগাটোত যেতিয়া গৈ পাইছে এক কিলোমিটাৰ গৈছে গৈ পিনে এক কিলোমিটাৰ ভাড়া হৈছে পোন্ধৰ টকা আৰু স্পীডটো কিমানত গৈছে ইয়াতে দিয়া আছে কৈছে যে প্ৰতি কিলোমিটাৰত এক কিলোমিটাৰ যদি সেই টেক্সিখনত তোমালোকে ট্ৰেভেল কৰা তেতিয়াহ'লে কি হৈছে ভ্ৰমণ কৰিলে কি কৰিছে পোন্ধৰ টকাকে লব প্ৰতি কিলোমিটাৰত আৰু তাৰ পিছত প্ৰতি অতিৰিক্ত কিলোমিটাৰত কি হব চাৰি টকাকৈ হলে কি কৰিছে অতিৰিক্ত কিলোমিটাৰত চাৰি টকা মানে যিমানে কিলোমিটাৰ বাঢ়ি যাব সিমানে তোমাৰ চাৰি টকাকৈ বাঢ়ি বাঢ়ি গৈ থাকিব চ' প্ৰতি কিলোমিটাৰৰ অন্তত কিমান হব টেক্সিৰ ভাড়া কিমানবোৰ দিছে প্ৰথম যিটো কিলোমিটাৰ হব প্ৰথম কিলোমিটাৰটো টেক্সিৰ ভাড়া হব পোন্ধৰ টকা তুমি এক কিলোমিটাৰ গলে পোন্ধৰ টকা দিব লাগিব নেক্সট কি হব দ্বিতীয় কিলোমিটাৰত কি হব প্ৰথম কিলোমিটাৰত যিমানটো ভাড়া তাতকে আমাৰ কি হব আহ আঠ টকা বেছি হব কিলোমিটাৰতকে দ্বিতীয় কিলোমিটাৰ এনেকুৱা ধৰণে কি হব ভাড়াটো বাঢ়ি বাঢ়ি গৈ থাকিব চ' ইয়াতে কি হৈছে পৰৱৰ্তী পদ আগৰ পদটোৰ লগত এটা নিৰ্দিষ্ট সংখ্যাত যোগ কৰি পোৱা গৈছে দেখিছানে পিছত মই কি কৰিলো যেতিয়া কাৰণ কৈছে যে তাৰ পিছত কিলোমিটাৰ দিবই লাগিব তাৰ পিছত পোন্ধৰ টকাৰ লগত আকৌ আঠ টকাকে যোগ হৈ গৈ আছে চকাকে দিওঁ প্ৰতি কিলোমিটাৰ তেন্তে টেক্সৰ ভাড়াটো কিমান হব সুধিছে দ্বিতীয় কিলোমিটাৰটোত মই প্ৰথম কিলোমিটাৰটোত পোন্ধৰ টকা দিলো তাৰ পিছত দ্বিতীয় কিলোমিটাৰটোত মই পোন্ধৰ লগত আঠ যোগ কৰি দিলো কিমান হল মই টুৱেণ্টি দিব লাগিব তিনি কিলোমিটাৰ গলে মই কি কৰিব লাগিব কি হব পৰৱৰ্তী পদটোৰ লগত যিহেতু মই এটা সংখ্যাই যোগ কৰিছো মানে সাধাৰণ অন্তৰ এইটোৰ ক্ষেত্ৰত হব আঠ হয়নে প্ৰথম পত্ৰটো দিয়াই আছে পোন্ধৰ তাৰমানে মই কব পাৰো যে এইটো এটা সমান্তৰ প্ৰগতি হয় কাৰণ ইয়াৰ এ হৈছে ফিফটিন আৰু ডি আছে ডি মানে সাধাৰণ অন্তৰটো পোৱা গৈছে ঠিক একে ধৰণৰ প্ৰশ্ন তোমালোকৰ অনুশীলনীটো আছে এইটো দিছে এটা কুঁৱা খান্দোতে প্ৰতি মিটাৰত খৰচ হয় এশ পঞ্চাছ টকা কুঁৱা এটা খান্দিছে প্ৰতি মিটাৰত খৰচ হৈছে এশ পঞ্চাশ টকা তাৰ পিছত প্ৰতি মিটাৰত পঞ্চাশ টকাকৈ লাগিলে প্ৰতি মিটাৰত খুন্দাৰ পিছত কুৱাৰ খৰচ মানে কি কৈছে ইয়াতে প্ৰথম যিটো মিটাৰ আছে সেই প্ৰথম মিটাৰত এশ পঞ্চাশ টকা গল তাৰ পিছত যদি চাপ'জ প্ৰথম মিটাৰটো তেওঁ খান্দাৰ পিছত কৈছিলে কুঁৱাটোত পানী ওলালে আৰু খান্দিব লাগিব দুই মিটাৰ চ' যেতিয়া মই বেছিকে যিমান প্ৰথম মিটাৰটো এশ এশ পঞ্চাছ টকা আছে তাৰ পিছত যদি আৰু এক মিটাৰ খান্দিব লাগে সেই প্ৰতি মিটাৰতে পঞ্চাশ টকা পঞ্চাছ টকাকে বাঢ়ি যাব তাৰমানে প্ৰথম মিটাৰ কোৱা খান্দে হৈছে এশ পঞ্চাছ টকা দ্বিতীয় মিটাৰ যেতিয়া কান্দিছে এশ পঞ্চাছৰ লগত পঞ্চাশটো যোগ হৈ গৈছে তৃতীয় মিটাৰত দুশ পঞ্চাছৰ লগত পঞ্চাশটো যোগ হৈ গৈছে দেখিছানে চ এনেকুৱা ধৰণে বাঢ়ি বাঢ়ি গৈ আছে তেতিয়া মই কি গম পালো ইয়াতো কি হৈছে পৰৱৰ্তী পথটোৰ লগত পঞ্চাছটো কি হৈছে যোগ কৰি পোৱা গৈছে

চ' এনেকুৱা ধৰণৰ তোমালোকৰ অনুশীলনীত যিমানবোৰ প্ৰশ্ন আছে গোটেইবোৰ কৰিবলৈ চেষ্টা কৰিবা তেতিয়া প্ৰেক্টিছ হ'ব তোমালোকৰ যে সাধাৰণ অন্তৰ প্ৰথম পথ কোনটোক কয় সাধাৰণ অন্তৰ কেনেকুৱা হয় সাধাৰণ অন্তৰটো আমি কেনেকৈ উলিয়াব পাৰোঁ এই গোটেইবোৰ তোমালোকৰ যে ইমানেই প্ৰেক্টিছ কৰিবা সিমানেই পাৰিবা আচলতে চ' আমি আকৌ এই সমান্তৰ প্ৰগতিৰ ওপৰত নেক্সট ক্লাছত আকৌ বেছিকৈ আলোচনা কৰিম আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ